ছাত্রজন জওহর উপজেলা বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ আমৰ্তিগত বা প্ৰৱেশ পৰীক্ষাৰ আমি গণিতৰ বিদ্যমান প্ৰশ্নপত্ৰ দিবলৈ লৈছো 2013 চনত অহা চোৱা তোমালোকে আৰু তোমালোকে যদি আমাৰ চেনেল প্ৰিজম ক্লাছেছ পাঠশালা ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিবা ভাল লাগিলে ভিডিঅটো শ্বেয়াৰ কৰিবা আৰু তোমালোকৰ মতামতবোৰ কমেণ্টৰ সহায়ত জনাবা অহা আমি আমাৰ প্ৰশ্নপত্ৰ আৰম্ভ কৰো এটা ৰেডিঅ' 1800 টকাত বিক্ৰী কৰা কিমান টকাত বিক্ৰী কৰিছে 1800 টকাত বিক্ৰী কৰা 10% লোকসান হয় 10% লোকসান হয় ৰেডিঅ'টোৰ কিনা দাম কিমান এতিয়া বিক্ৰী কিমান কৰিছে ৰেডিঅ'টো 1800 টকাত বিক্ৰী কৰিছে কিমান লোকসান কৰি বিক্ৰী কৰিছে এতিয়া আমি যেতিয়া 10% লোকসান বুলি কওঁ 10% লোকসান মানে আমি কি বুজো যদি বস্তুটোৰ দাম কিনা দাম সদায় লাভ বা লোকসান আমি কিহত কৰো বস্তুটোৰ কিনা দামৰ ওপৰত হিচাপ কৰো যদি 10% লোকসান হয় তাৰ মানে বস্তুটোৰ যদি কিনা দাম 100 টকা বেছে কিমান টকা 10 টকা কমত বেচিব লাগিব তেতিয়াহে লোকসান হ'ব 90 টকাত বেচিব 90 টকাত বেচিলে কিমান হ'ব 10 টকা লোকসান হ'ল তাৰ মানে কিমান হ'ল 10% লোকসান হ'ল এতিয়া গতিকে আমি আমাক কি দিয়া আছে ইয়াতে এটা ৰেডিঅ'ৰ 100 টকাত বিক্ৰী কৰা গতিকে ৰেডিঅ'টোৰ বেচা দামটো দিয়া আছে গতিকে আমি 10% লোকসান মানে আমি কি বুজিব পাৰো 10% লোকসান মানে যদি কিনা দাম কিমান হয় 100 টকা হলে বেচা দাম কিমান কিমান হ'ব 90 টকা হ'ব নিশ্চয় বুজি পাইছা এটো কিনা দাম 100 টকা হলে বেচা দাম 90 টকা হ'ব গতিকে আমি এতিয়া কোনটো আগতে লিখিম ইয়াৰে কিনা দামটো আগতে লিখিম নে বেচা দামটো আগতে লিখিম সেইটো কথা আমি কেনেকে থিৰাং কৰিম কেনেকে ঠিক কৰিম আমি আমাক ইয়াতে চাম আমি প্ৰশ্নটো কি দিয়া আছে বেচা দামটো দিয়া আছে গতিকে আমি এইটো সজাই কেনেকে লিখিম বেচা দামটো আগত লিখিম কিনা দামটো পিছত লিখিম বিষয় বুজি পাইছা গতিকে আমি এইটো লিখিম বেচা দাম 90 টকাত কিনা দাম কিমান 100 টকা কিনা দাম কিমান হ'ব 100 টকা হ'ব বুজি পাইছানে এই কথাটো আমি ঐকিক নিয়মৰ অংগবিলাকত এই কথাটো ভালকৈ মন কৰিব লাগিব আমাক যিটো উলিয়াব দিয়ে বা যিটো দিয়া আছে আমাক দিয়া থকাটো আমি সদায় বাওঁফালে লিখিব লাগে আৰু উলিয়াব লগাটো সোঁফালে লিখিব লাগে আমাক যদি ইয়াতে ৰেডিঅ'টোৰ কিনা দাম দিয়া থাকিলেহেঁতেন তেতিয়া আমি কি লিখিলোহেঁতেন ইয়াতে কিনা দামটো লিখিলোহেঁতেন এতিয়া ইয়াতে কি দিয়া আছে বেচা দাম দিয়া আছে গতিকে আমি কি লিখিছো বেচা দাম বুলি লিখি দিছো গতিকে এতিয়া বেচা দাম 1 টকাত আমাৰ কি নিয়ম কিনা দাম কিমান হ'ব 100 হৰণ 90 তাৰ মানে শূন্য 9 ভাগৰ 10 টকা হ'ব 1 টকা টকাত কিনা দাম কিমান হ'ব ইমান বেচা দাম গতিকে বেচা দাম আমাক কিমান দিয়া আছে বেচা দাম 1800 টকাত কিনা দাম সৰি এইটো বেচা দাম কি হ'ব 1800 টকাত কিনা দাম কিমান আমি তাক পূৰণ কৰিম গতিকে ইনটু 1800 গতিকে 9 200 ইমান টকা গতিকে এইটো কি মনত হ'ব পূৰণ কৰোঁ যদি 2000 টকা হ'ব 1800 টকা বেচা দাম হ'লে বস্তুটোৰ কিনা দাম কিমান হ'ব 2000 টকা আৰু 200 টকা লোকচান মানে 10% লোকচান কৰি বেচিছে এইটো হ'ল গতিকে আমি যেতিয়া শতাংশৰ অংকবিলাক চাওঁতে এনেকৈ চাব লাগিব আৰু সদায় আমি লাভ বা লোকচানৰ কথাটো আমি সদায় ধৰিব লাগিব 10% বুলি ক'লে 10% 5% যি হয় লাভ হ'লেও বা লোকচান হ'লেও সেইটো আমি সদায় কিনা দামৰ ওপৰত হিচাপ কৰিব লাগিব 2013 চনত অহা গণিতৰ আন এটা প্ৰশ্নটোৰ চোৱা 2400 টকা 4 বছৰত 3264 টকা হয় বছৰি সুতৰ হাৰ কিমান তাৰ মানে 2400 টকা যদি কোনোবাক হাৰে দিয়ে তেতিয়া 4 বছৰৰ মূৰত মানুহজনে কি পায় সুত লৈ 3264 টকা পায় সুতৰ সুতটোত গোটেইখিনি মিলায় গতিকে আমাৰ ইয়াতে মূলধন কিমান
পি প্রিন্সিপাল মানে 2400 টাকা এটু তার পিছত সময় টি কিমান 4 বছৰ সময় আৰু সবৃদ্ধি মূল যেটো হৈছে এটো সবৃদ্ধি মূল মানে কুট আৰু মূল লগ হৈ সবৃদ্ধি মূল হৈছে কিমান 3260 টকা এটো দিয়া আছে আমাক কি উলিয়াব লাগে সুতৰ হাৰ যেটো এটো বছৰি যেটো সুতৰ হাৰ এই বছৰি সুতৰ হাৰটো উলিয়াব লাগে আর এটো কিমান উলিয়াব লাগে এতিয়া আমি কি কৰিম এই বছৰি সুতৰ হাৰ উলিয়াওতে তাৰে আগত আমি সবৃদ্ধি মূলটো দিয়া আছে তাৰ মানে আমাৰ সবৃদ্ধি মূলত কি থাকে মূলধন আৰু সুতটো যোগ হৈ থাকে গতিকে আমি মূলধনটো জানো সুতটো কিমান হ'ব সুতটো আমি সবৃদ্ধি মূলৰ পৰা আমি কোনটো বাদ দিম মূলধনটো বাদ দিম এটো হ'ব সুতটো বুজি পাইছা সবৃদ্ধি মূলত কাৰণ দুটা থাকে মূলধন আৰু সুত দুটা থাকে আমি সুতটো বাদ দিম বাদ দিলে আমি কিমান পাম সৰি মূলধনটো বাদ দিম আমি পাম সুতটো পাম গতিকে 3264 ৰ পৰা 2400 বাদ দিলে 6 এইটো 8 আমাৰ কিমান হ'ব 864 টকা হ'ব সুত এইটো পালো গতিকে আমি জানো সুত মানে সিম্পল ইন্টারেস্ট আমি কি জানো পি আর টি বাই 100 ইজ ইকুয়াল টু এস আই গতিকে পি মানে 2400 এইটো জানো আর টু আমি নাজানো টি টু সময়টো জানো 4 বছৰ আৰু 100 ইজ ইকুয়াল টু 864 গতিকে এইটো আমি 00 কেনসেল কৰিলোঁ করার পিছত আর ইজ ইকুয়াল টু এইটো ইফালে কত আছে উপরত আছে হর লগ হিসাবত আছে 864 এইটো কত আহিব ইফালে উপরত আছে উল্টা ফালে গলে এইটো কি হয় তলত আহি যায় 24 হল এসে বুঝি পাইছে এতিয়া আমি কি সারিলে যদি হরণ করু 4 × 8 4 × 4 24 চাৰি ছয় গুণ 24 তাৰ পিছত এইটো যদি আমি 8 × 3 = 24 8 × 8 = 16 তোমালোকে হৰণ কৰি চাবা 8 × 8 = 16 5 8 × 7 = 56 আৰু 3 × 3 = 27 গতিকে কিমান হ'ব আৰ মানে 9 হ'ব তাৰমানে আমাৰ বছৰি সুতৰ হাৰ কিমান হ'ব 3 নম্বৰ অপচনটো এইটো 9% 2013 চন মহা আনতা প্ৰশ্নোত্তৰ চোৱা গণিতৰ 440.88 11 হৰণ কৰিলে ভাগফল কিমান হ'ব এইটো উলিয়াব লাগে গতিকে আমি কেনেকৈ হৰণ কৰিম 440.88 আমি এটা কথা মন কৰিব লাগে যিহেৰে হৰণ কৰিব লাগে দশমিকৰ ক্ষেত্ৰত যিটো সংখ্যাৰে হৰণ কৰিব লাগে সেইটো সংখ্যাত দশমিকটো থাকিব নালাগে তার মানে আমার এই দশমিকটো নাই নাই মানে কোন ফালে আছে একেবারে সো ফালে আছে যদি দশমিকটো 1.1 হল হেতেন ইয়াতে মাজত থাকিলে হেতেন তেতিয়া আমি দশমিকটো সো ফালে লৈ যাব লাগিব সো ফালে লৈ যাব লাগিব মানে এইটোৰ দশমিকটো আৰু একখন সো ফালে যাব তেনে কোৱা হ'ব গতিকে আমি এইটো কথা মন কৰিব লাগিব গতিকে ইয়াতে আমি কি কৰিছো 4 যে হৰণ কৰিছো কোন ইয়াতে কেইবাৰ যাব 3 নম্বৰে যাব শূন্যত বাৰ নাযায় দশমিক তাৰপিছত ইয়াতে কিমান যাব 8 হৈছে 8টো বাৰ নাযায় শূন্য হ'ব তাৰপিছত 8টো বাৰ নাযায় শূন্য হ'ব তাৰপিছত 8টো কিমান হ'ব 11 × 88 এইটো হ'ল গতিকে আমাৰ এনচাৰটো হ'ব 3 নম্বৰ অপচনটো 40.08 আৰু তোমালোকে এটা কি কৰি মন কৰিবা আমি দশমিকৰ পাছত অংকবিলাক এটা এটাকে কৰোঁ চলি এইটো 40.08 40.8 কৰিম আমি বা আমি আমাৰ যদি এনেকে থাকে 35.672 আমি কৰিম 35.672 এটা এটাকে 35.672 নহয় বা আমি এনেকে নকৰোঁ 35.672
67 বুলি আমি নকৰো এটো ভুল ওদিকে আমি এটা এটাকে অংকবিলা পঢ়ি যাম নিশ্চয় বুজি পাইছ আজিলে আমি ইমানতে সামৰিছো ধন্যবাদ।